আফটাৰ ৰিটায়াৰমেণ্ট ফাইনেন্সিয়েল সিকিউৰিটি বিচাৰি কৰ্মচাৰীসকলে দীঘলীয়া আন্দোলন কৰাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে বৰ্তমান নতুন এবিধ পেঞ্চন ব্যৱস্থা আৰম্ভ কৰিছে আৰু সেই নতুন পেঞ্চন ব্যৱস্থাটো হৈছে UPS অৰ্থাৎ ইউনিফাইড পেঞ্চন সিস্টেম। আৰম্ভণিতে আছিল ওল্ড পেঞ্চন স্কিম অৰ্থাৎ OPS আৰু তাৰ পিছত আহিলে NPS 2004 চনৰ পিছত যিসকল কৰ্মচাৰীয়ে জইনিং কৰিছিলে তেওঁলোকে NPS অৰ্থাৎ নেশ্যনেল পেঞ্চন স্কিমৰ আন্ডাৰত পেঞ্চন লাভ কৰে। আৰু বৰ্তমান চৰকাৰে যে নতুন পেঞ্চন ব্যৱস্থা আৰম্ভ কৰিছে সেইটো ইউনিফাইড পেঞ্চন সিস্টেম। চৰকাৰে ইউনিফাইড পেঞ্চন সিস্টেমক লাইক ওল্ড পেঞ্চন স্কিম বুলি ক'ব বিচাৰিছে যদিও তাত থকা বহুতো ফিচাৰ্ছ কিনিয়ে কৰ্মচাৰীসকলৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্ন সৃষ্টি কৰিছে। তাৰে ভিতৰত মেইন প্ৰশ্নটো হৈছে আফটাৰ ৰিটায়াৰমেণ্ট যে ফাইনেন্সিয়েল সিকিউৰিটি কৰ্মচাৰীসকলে বিচাৰি আছিলে সেইটো UPS এ সঁচাকৈ দিব পাৰিবনে? কৰ্মচাৰীসকলৰ কাৰণে তাতোতকৈ ডাঙৰ সমস্যা এতিয়া হৈছে যে চৰকাৰে যি কৰ্মচাৰীসকলৰ ওপৰত দায়িত্বটো অৰ্পণ কৰিলে যে তেওঁলোকে নিজে চুজ কৰিব লাগিব NPS ত থাকিবনে UPS লৈ যাব। এতিয়া সেইটো লাইফ টাইম এবাৰহে চুজ কৰিব পাৰিব। যদি কৰ্মচাৰীজনে NPS ত থাকিম বুলি চুজ কৰিলে তেতিয়াহ'লে তেওঁ ভৱিষ্যতে UPS ত যাব নোৱাৰিব। এতিয়া সমস্যাটো কি ইয়াতে, যিহেতু এইটো হৈছে আফটাৰ ৰিটায়াৰমেণ্ট ফাইনেন্সিয়েল সিকিউৰিটি কথা, কৰ্মচাৰীসকলে ভৱিষ্যত ফাইনেন্সিয়েল সিকিউৰিটি কথা চিন্তা কিমান দূৰলৈকে কৰিছে। এতিয়া সেই চিন্তা কৰিবলৈ হ'লে তেওঁ ফাইনেন্সিয়েল নলেজ লাগিব। গতিকে প্ৰতিজন কৰ্মচাৰীয়ে নিজে চুজ কৰিব পাৰিবনে UPS লৈ যোৱাৰ ভাল হ'বনে NPS ত থকা ভাল হ'ব? NPS ত থাকিলে মই কিমান টকা ৰিটায়াৰমেণ্টত পাম, কিমান টকা পেঞ্চন পাম, UPS ত থাকিলে মই কিমান টকা ৰিটায়াৰমেণ্টত পাম আৰু কিমান টকা পেঞ্চন হিচাপে লাভ কৰিম, এই গোটেইখিনি কথা তেওঁ এনালাইসিস কৰিব পাৰিব লাগিব। তেতিয়াহে তেওঁ কাৰেক্টলি চুজ কৰিব পাৰিব যে মই NPS ত থকাটো ভাল হ'ব নে UPS লৈ যোৱাটো ভাল হ'ব। গতিকে মই সকলো কৰ্মচাৰীসকলৰ আজিৰ মই এই ভিডিঅ'টোত মই গোটেই ক্যালকুলেশন কৰি দেখুৱাম, স্পেশালি ক্যালকুলেশন কৰি দেখুৱাম যে আপোনালোক NPS ত থাকিলে ভাল হ'ব নে UPS ত যোৱা ভাল হ'ব। NPS ত থাকিলে আপুনি ৰিটায়াৰমেণ্টৰ টাইমত আপুনি গোটা পইচা কিমান টকা পাব হাতত, তাৰপিছত যদি আপুনি UPS লৈ যায় কিমান টকা ৰিটায়াৰমেণ্টৰ লগে লগে আপুনি গোটাকে পইচা পাব আৰু এজ এ পেঞ্চন হিচাপে আপুনি কিমান টকা লাভ কৰিব, কোনটোত বেছি পাব কোনটোত কম হ'ব। এই গোটেই ক্যালকুলেশন মই যিমান পাৰো সিম্পলিফাই কৰিবলৈ চেষ্টা কৰিছো। জাস্ট আপুনি এই ক্যালকুলেটৰত আপোনাৰ সাৰ্ভিসত জয়নিং ইয়াৰ কিমান আৰু কিমান স্যালাৰিত জয়নিং কৰিছিলে সেইটো ভৰাই দিয়া লগে লগে ক্যালকুলেটৰে নিজে নিজে ক্যালকুলেশন কৰিব আপুনি NPS ত থাকিলে ৰিটায়াৰমেণ্টৰ সময়ত কিমান টকা লাম সাম এমাউন্ট পোৱাৰ সম্ভাৱনা আছে আৰু এজ এ পেঞ্চন হিচাপে কিমান টকা পোৱাৰ সম্ভাৱনা আছে, গোটেইখিনি নিজে নিজে ক্যালকুলেশনত ওলাই যাব। একেটা সময়তে হিফালে UPS ক্যালকুলেটৰটো আপুনি ৰিটায়াৰমেণ্টৰ টাইমত লাম সাম এমাউন্ট কিমান টকা লাভ কৰিব আৰু এজ এ পেঞ্চন হিচাপে কিমান টকা লাভ কৰিব। আৰু ভিডিঅ'টোৰ শেষত আমি এটোও জানিম যে UPS ব্যৱস্থাটো কোন সকল কৰ্মচাৰীৰ কাৰণে ভাল হ'ব আৰু NPS ব্যৱস্থাটো কোন সকল কৰ্মচাৰীৰ কাৰণে ভাল হ'ব। আৰু যদি আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই তেতিয়াহ'লে আপুনি সঠিক সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত এই ভিডিঅ' সহায় কৰিব। গতিকে পলম নকৰাকে এতিয়া বলক আমি ক্যালকুলেটৰতে প্ৰ্যাকটিক্যালি ক্যালকুলেশন কৰি চাওঁ যে NPS ত কিমান বেনিফিট আছে UPS ত কিমান বেনিফিট আছে। গতিকে এইখনেই হল সেই ক্যালকুলেটৰ য'ত নেকি মই গোটেইখিনি ক্যালকুলেশন কৰিম। এতিয়া আপোনালোকে যদি ভালকে বুজি পাবলৈ হয় তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাগিব, স্কিপ কৰিলে আপুনি বুজি নাপাব। গতিকে ইয়াতে সব প্ৰথমতে আপোনাৰ জন্ম বছৰটো ইয়াতে আপুনি দিব লাগিব। প্ৰথম আপোনাৰ জন্ম বছৰটো ইয়াতে এন্ট্ৰি কৰিব লাগিব। তাৰপিছত আপুনি কোনটো চনত জয়নিং কৰিছিলে চাকৰিত, মই ইয়াতে ধৰিছো কোনোবা এজন কৰ্মচাৰী মই এক্সাম্পল হিচাপে লৈছো, তেওঁৰ জন্ম হৈছে 1990 চনত, 1990 জন্ম হৈছে। কৰ্মচাৰীজনে জয়নিং কৰিছে 2026 চনত, তাৰ মানে এই বছৰে জয়নিং কৰিছে আৰু তেওঁৰ ৰিটায়াৰমেন্ট এজটো হ'ব 60 ইয়াৰ্স আৰু ৰিটায়াৰমেন্ট ইয়াৰটো হ'ব 2056 আৰু তেওঁ টোটাল সাৰ্ভিস পিৰিয়ডটো তাৰ মানে গোটেই চাকৰি জীৱন কাল হ'ব 30 বছৰ। আৰু মই ইয়াতে প্ৰথম অৱস্থাত এজন 4th গ্ৰেডৰ কৰ্মচাৰীক এক্সাম্পল হিচাপে লৈছো। অসম চৰকাৰ এজন 4th গ্ৰেডৰ কৰ্মচাৰীয়ে মিনিমাম 15,900 মান বেসিক স্যালাৰি লাভ কৰে এতিয়া, আৰু এতিয়া যিহেতু 58% DA লাভ কৰি আছে গতিকে 58% DA ইয়াতে দিলো। 15,900 ৰ 58% টো হ'ব 9,222 আৰু দুইটা বেসিক আৰু DA যদি লগ লগাই দিও আমি পাইছো 25,222 rupees। আৰু মই ইয়াতে ধৰিছো 6% annual growth of your salary, তাৰ মানে গোটেই সাৰ্ভিস পিৰিয়ডত গোটেই 30টা বছৰত মিনিমাম 6% কে আপোনাৰ স্যালাৰি গ্ৰোথ হৈ থাকিব। বছৰত দুবাৰ আপোনাৰ DA বাঢ়িব, বছৰে বছৰে আপুনি এনুৱেল ইনক্ৰিমেন্ট লাভ কৰিব, 10 বছৰৰ মূৰে মূৰে আপুনি পে কমিশন লাভ কৰিব। গোটেইখিনি যদি আমি এভাৰেজ কৰি দিও মিনিমাম আমি 6% গ্ৰোথটো নিশ্চয় লাভ কৰিম। আৰু আপোনাৰ ৰিটায়াৰমেন্টৰ টাইমত আমি এক্সপেক্ট কৰিছো যে আপোনাৰ স্যালাৰি 1,44,288 মান হ'ব। আৰু এতিয়া কম্পেৰিজন কৰিম এইজন কৰ্মচাৰীৰ ক্ষেত্ৰত NPS ভাল হ'ব নে UPS ভাল হ'ব। দুইটা ক্যালকুলেটৰ আপুনি ভালদৰে মন কৰি চাব। বিষয়টি ভালকে বুজি পাবলৈ হলে সম্পূৰ্ণ ভিডিঅ' চাব লাগিব। আৰু যদি আপুনি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে শেষত কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিঅ' কিটা মই আৰু লৈ আহিবলৈ চেষ্টা কৰিম আপোনালোকৰ কাৰণে। এজন কৰ্মচাৰীয়ে যদি NPS ত থাকে তেতিয়া তেওঁৰ কিমান বেনিফিট হ'ব আৰু UPS ত থাকে কিমান বেনিফিট হ'ব চাই লম আমি। যদি তেওঁ NPS চুজ কৰিছে তেতিয়া তেওঁ এটা NPS একাউন্ট থাকিব আৰু সেই একাউন্টত তেওঁৰ যিটো বেসিক পে আৰু DA মিলাই পেলাই যিমান হ'ব তাৰে 10% মাহে মাহে কাটি ৰাখিব NPS ৰ কাৰণে। তাৰপিছত চৰকাৰৰ ফালৰ পৰা 14% দিব। তো NPS একাউন্টত কৰ্মচাৰীৰ ফালৰ পৰা টোটাল জমা হৈছে ৰিটায়াৰমেন্ট এজলৈকে 25,56,465। চৰকাৰৰ কন্ট্ৰিবিউশন ফালৰ পৰা NPS একাউন্টত জমা হৈছে 35,79,051 rupees। আৰু এই NPS ৰ একাউন্টত যিমান টকা জমা হৈছে সেই জমা হোৱা এমাউন্টটো মাৰ্কেটত ইনভেস্ট হৈ থাকে। যেতিয়া ইনভেষ্টমেন্ট কৰা হয় তাৰ পৰা আমি কিবা ৰিটাৰ্ণটো আমি নিশ্চয় লাভ কৰিম। আৰু যদি 8% কে ৰিটাৰ্ণ পোৱা যায়, ইয়াতকে বেছি হৈ যাব পাৰে,
মই মিনিমাম ধৰি লৈছো 8%, যদি 8% ৰিটাৰ্ণ আপুনি লাভ কৰে তেতিয়া আপোনাৰ NPS ৰ পৰা টোটাল কৰ্পাছ এমাউণ্টটো বনি যাব 1,82,58,633 rupees। ইয়াৰে পৰা আপুনি মেক্সিমাম 60% ৰিটায়াৰমেন্টৰ টাইমত আপুনি একেবাৰতে উইথড্ৰ কৰি ল'ব পাৰিব, সেইটো কোৱা হয় লামসাম এমাউণ্ট বুলি। লামসাম এমাউণ্ট মানে হৈছে আপুনি ৰিটায়াৰমেন্টৰ টাইমত গোটাকে কিমান টকা লগে লগে লাভ কৰিছে, সেইটো লামসাম এমাউণ্ট। আপুনি মেক্সিমাম 60% লৈকে উইথড্ৰ কৰিব পাৰিব NPS ৰ ক্ষেত্ৰত। আপুনি 60% উইথড্ৰ কৰিলে কিমান হাতত লাভ কৰিব 1,09,55,180 rupees আপুনি গোটাকে লাভ কৰিব। আপুনি ইমান ডাঙৰকে এমাউণ্ট এটা লাভ কৰিছে, নিশ্চয় হাততটো নথব, আপুনি বেংকত FD কৰি দিব। FD কৰাৰ লগে লগে আপুনি কি পাব, তাৰ পৰা ইন্টাৰেষ্ট লাভ কৰিব। টোটাল ইন্টাৰেষ্ট আপুনি মাহে মাহে লাভ কৰিব 54,776 rupees। আপুনি FD ৰ পৰা ইন্টাৰেষ্ট লাভ কৰি থাকিব মাহে মাহে। বাকি যি 40% থাকি গ'ল সেইটো আপোনাৰ এনুইটি এমাউণ্ট বনিব। আপোনাৰ এনুইটি এমাউণ্টটো বনিছে 73,03,453 rupees। এই এমাউণ্টটো আপুনি উইথড্ৰ কৰিব নোৱাৰিব, আপুনি ইয়াৰ পৰা পেঞ্চন লাভ কৰিব মাহে মাহে। এনুইটি এমাউণ্ট যিটো আছে আপোনাৰ সেই তাৰ পৰা আপুনি মিনিমাম 7% গ্ৰোথত আপুনি মাহে মাহে পেঞ্চন লাভ কৰিব 42,603 rupees কে। আৰু আপোনাৰ যিটো FD কৰিছিলে সেই FD এমাউণ্টটোৰ পৰা আপুনি মিনিমাম 6% কে যদি আপুনি ইন্টাৰেষ্ট লাভ কৰে তেতিয়াহ'লে মিনিমাম আপুনি 54,776 কে আপুনি মাহে মাহে ইন্টাৰেষ্ট হিচাপে লাভ কৰিব। এমাউণ্টটো প্লাছ কৰি দিয়ে তেতিয়াহ'লে মাহত আপোনাৰ হাতলৈ আহি থাকে 97,379 rupees। এতিয়া চাওক UPS ৰ ক্ষেত্ৰত কি কেলকুলেশ্যন হৈ আছে। UPS ৰ ক্ষেত্ৰত কি হয়, এমপ্লয়ী ফালৰ পৰা 10% কে কাটি ৰাখে। 10% মানে আপোনাৰ বেচিক প্লাছ DA যিমান হয় তাৰ পৰা 10% আপোনাৰ পৰা কাটি ৰাখে মাহে মাহে। গভৰ্ণমেণ্টৰ ফালৰ পৰা 18.5% কে আপোনাৰ যিটো পেঞ্চন একাউণ্ট থাকিব তাত ডিপজিট কৰি যাব। গতিকে ৰিটায়াৰমেন্টৰ এজলৈকে UPS একাউণ্টত এমপ্লয়ী ফালৰ পৰা কন্ট্ৰিবিউচন হ'ব 25,56,465 rupees। আৰু এমপ্লয়াৰ ফালৰ পৰা চৰকাৰৰ ফালৰ পৰা টোটাল ডিপজিট হ'ব 47,29,461 rupees। যেতিয়া ৰিটায়াৰমেন্ট ল'ব এজ এ লামসাম এমাউণ্ট হিচাপে, তাৰমানে মোটাকে যিটো টকা হাতত লাভ কৰিব সেইটো হ'ব 8,65,728 rupees। NPS ৰ ক্ষেত্ৰত লাভ কৰি আছিলে 1 crore, UPS ৰ ক্ষেত্ৰত লামসাম এমাউণ্ট লাভ কৰি আছে 8,65,728 rupees অনলি। সেইটো লামসাম এমাউণ্ট। আৰু যদি এই লামসাম এমাউণ্ট যিটো হাতত লাভ কৰিছে সেই পইচাটো যদি তেওঁ বেংকত FD কৰি দিয়ে মিনিমাম 6% কে তেওঁ নিশ্চয় ইন্টাৰেষ্ট লাভ কৰিব। আৰু সেই ইন্টাৰেষ্ট এমাউণ্টটো হ'ব 4,329 rupees। UPS ৰ ক্ষেত্ৰত লামসাম এমাউণ্টটো বহুত কম। UPS ৰ ক্ষেত্ৰত লামসাম এমাউণ্ট কেলকুলেশ্যন কৰা এটা অদ্ভুত ধৰণৰ ফৰ্মুলা এটা আছে, বহুত কৰ্মচাৰীয়ে বুজি নাপায়। মই ইয়াতে বুজাই দিবলৈ চেষ্টা কৰিছো। আপুনি ৰিটায়াৰমেন্টৰ টাইমত লাষ্টৰ মাহত কিমান চেলাৰী পাইছিলে তাৰে 10 ভাগৰ এভাগ কৰক। এই কৰ্মচাৰীজনে লাভ কৰিছে 1,44,288 rupees। ইয়াক যদি মই 10 ভাগৰ এভাগ কৰি দিওঁ 14,429 rupees। এই কৰ্মচাৰীজনৰ টোটাল সাৰ্ভিস ইয়াৰ কিমান হয় 30 বছৰ। এই সাৰ্ভিস পিৰিয়ডক মাল্টিপ্লাই বাই 2 কৰক। এটা 30 ইয়াৰ্ছৰ মাল্টিপ্লাই বাই 2 কৰিলে কিমান হ'ব 60। গতিকে ইয়াতে মই 60 কৰি দিলো। এই দুইটা যেতিয়া মাল্টিপ্লাই কৰি দিওঁ যিটো এমাউণ্ট হ'ব তেওঁ এজ এ লামসাম এমাউণ্ট হিচাপে লাভ কৰিব। এতিয়া মই আকৌ কৰ্মচাৰীজনৰ জন্ম বছৰটো সলনি কৰি দিছো আৰু মই জন্ম বছৰ হিচাপে দিছো 2000। আৰু যদি তেওঁ চাকৰি জইনিং কৰিছে 2025ত তেতিয়াহ'লে তেওঁ টোটাল সাৰ্ভিস পিৰিয়ডটো হ'ব 35 ইয়াৰ্ছ। আৰু এইজন কৰ্মচাৰীৰ ক্ষেত্ৰত যদি NPS হয় তেতিয়াহ'লে তেওঁ মান্থলি 1,46,000 মান তেওঁ মান্থলি পাই থাকিব। বাকি কেলকুলেশ্যনখিনি গোটেইখিনি একে ৰাখিছো আমি। আৰু তেওঁ লামসাম এমাউণ্ট যিটো আছিলে সেইটো ভাল এটা এমাউণ্ট আছে NPS ৰ ক্ষেত্ৰত। আৰু UPS লৈ যদি এইজন কৰ্মচাৰীয়ে সুইচ কৰে তেতিয়া তেওঁৰ কি হ'ব চাই লওঁ। তেওঁৰ ক্ষেত্ৰত লামসাম এমাউণ্টটো হ'ব প্ৰায় 13 লাখ মান টকা। আৰু তেওঁ যিটো UPS ৰ ফালৰ পৰা যিটো মান্থলি পেঞ্চন লাভ কৰিব সেইটো এৰাউণ্ড 96,000 মান হ'ব। আৰু যিটো FD কৰিছিলে যিটো লামসাম এমাউণ্ট সেইটো লামসাম এমাউণ্টৰ ইন্টাৰেষ্ট হ'ব মান্থলি 6,758 rupees। এই দুটা যদি এমাউণ্ট প্লাছ কৰো তেতিয়াহ'লে এৰাউণ্ড 1 লাখ মান তেওঁ লাভ কৰিব। কিন্তু NPS ত তেওঁ লাভ কৰি আছিলে 1,46,000 মান। গতিকে এইজন কৰ্মচাৰীৰ ক্ষেত্ৰত NPS বেছি বেনিফিট হোৱাৰ সম্ভাৱনা আছে। আৰু যদি মই কৰ্মচাৰীজনৰ জন্ম বছৰটো 1990 কৰি দিওঁ তেতিয়া তেওঁ টোটাল সাৰ্ভিস পিৰিয়ডটো হ'ব 25 বছৰ। এইজন কৰ্মচাৰীৰ ক্ষেত্ৰত লামসাম এমাউণ্ট হিচাপে উইথড্ৰ কৰিব পাৰিব প্ৰায় 63 লাখ মান টকা আৰু এনুইটি এমাউণ্ট হিচাপে থাকি যাব প্ৰায় 42 লাখ মান টকা। আগৰ যিটো গ্ৰোথ ৰেটতে আমি যদি কেলকুলেশ্যন কৰো তেতিয়াহ'লে তেওঁ FD ৰ পৰা ইন্টাৰেষ্ট প্ৰায় 31,000 মান টকা লাভ কৰি থাকিব মাহে মাহে আৰু এনুইটি এমাউণ্টৰ পৰা মান্থলি ইন্টাৰেষ্ট প্ৰায় লাভ কৰি থাকিব 24,000 মান টকা। আৰু যদি দুইটা আমি প্লাছ কৰি দিওঁ তেতিয়াহ'লে তেওঁৰ কাৰণে মাহে মাহে হাতলৈ অহা টকাটো হ'ব প্ৰায় 56,000 মান টকা। এইজন কৰ্মচাৰী যদি UPS চুজ কৰে তেতিয়াহ'লে তেওঁ মান্থলি যিটো পেঞ্চন লাভ কৰিব 53,000 মান UPS ৰ ফালৰ পৰা লাভ কৰিব। আৰু তেওঁ যিটো লামসাম এমাউণ্ট লাভ কৰিব প্ৰায় 5 লাখ মান টকা। আৰু এই এমাউণ্টটো যদি তেওঁ বেংকত FD কৰে তেতিয়াহ'লে প্ৰায় 2,600 টকা মান ইন্টাৰেষ্ট হিচাপে লাভ কৰি থাকিব মাহে মাহে। আৰু দুইটা এমাউণ্ট প্লাছ কৰাৰ পিছত তেওঁ মান্থলি লাভ কৰিব প্ৰায় 56,000 মান টকা। গতিকে দুইটাৰ ক্ষেত্ৰত প্ৰায় ইকুৱেল হৈ গৈছে। গতিকে আমি যি এই তিনিটা এক্সাম্পল আমি লৈ পেলাই কেলকুলেশ্যন কৰি চালো এই কেলকুলেশ্যনত আমি বহুতখিনি কথা এতিয়া গম পাইছো নিশ্চয়।
NPS ৰ কিমান বেনিফিট আছে, UPS ৰ কিমান বেনিফিট আছে। ইয়াত সবতকে ডাঙৰ খেলটো হৈছে যে সাৰ্ভিস পিৰিয়ডটো কিমান আছে, সেইটো সবতকে ইম্পৰ্টেন্ট বনিব। এজন কৰ্মচাৰী যিজন কৰ্মচাৰী জন্ম অৱস্থা 1990 আছিলে, তেওঁ সাৰ্ভিস পিৰিয়ড অনলি 25 ইয়াৰ্স আছিলে। তেওঁৰ ক্ষেত্ৰত NPS আৰু UPS প্ৰায় ইকুৱেল দেখুৱাই দিলে ইয়াতে। কিন্তু যেতিয়া আমি সাৰ্ভিস পিৰিয়ডটো 30 বা তাতকে বেছি আমি লৈছিলো এক্সাম্পল হিচাপে, তেতিয়া কিন্তু তেওঁৰ ক্ষেত্ৰত UPS তকৈ NPS বেছি বেনিফিট যেন দেখুওৱা হৈছিলে। গতিকে মেইন গেমটো কৰিব গোটেই সাৰ্ভিস পিৰিয়ডটোৱে। যদি সাৰ্ভিস পিৰিয়ড ভাল আছে তেতিয়াহ'লে NPS বেটাৰ হ'ব পাৰে, আৰু যদি সাৰ্ভিস পিৰিয়ড কম আছে তেতিয়াহ'লে UPS বেটাৰ হৈ যাব পাৰে। আৰু এটা কথা, NPS টোটেলি মাৰ্কেটৰ ওপৰত ডিপেন্ড কৰিব, UPS মাৰ্কেটৰ ওপৰত নহয়, এইটো গ্যাৰান্টিড পেনশন সিস্টেম হয়। এইটো মাৰ্কেট যিমানে ওপৰলৈ যাওক বা যিমানে তললৈ যাওক, UPS ত আপুনি এটা গ্যাৰান্টিড পেনশন এমাউন্ট লাভ কৰিবই। কিন্তু NPS ৰ ক্ষেত্ৰত তেনেকুৱা নহয়, এইটো টোটেলি মাৰ্কেটৰ ওপৰত ডিপেন্ড কৰিব। মাৰ্কেট যদি ভাল হয় তেতিয়াহ'লে NPS ত বহুত ভাল ৰিটাৰ্ণ পাব পাৰে। মাৰ্কেট যদি বেয়া হৈ যায় তেতিয়াহ'লে দীঘলীয়া পিৰিয়ডৰ কাৰণে সাৰ্ভিস দিয়াৰ পিছতো আপোনাৰ হয়তো পেনশন এমাউন্টটো বহুত কমি যাব পাৰে। গতিকে NPS ইজ টোটেলি ডিপেন্ডেন্ট অন ৰিস্ক ফেক্টৰ। আপুনি যদি মাৰ্কেটৰ ৰিস্ক উঠাব পাৰে তেতিয়াহ'লে NPS ত থাকিলে আপোনাৰ কাৰণে বেটাৰ হোৱাৰ সম্ভাৱনা থাকিব পাৰে। যদি মাৰ্কেট ভাল থাকে তেতিয়াহ'লে আপুনি ভাল ৰিটাৰ্ণ লাভ কৰিব। আৰু লগতে NPS ত আপুনি ভাল লামসাম এমাউন্টটো লাভ কৰিব যেতিয়া আপুনি ৰিটায়াৰ হ'ব। কিন্তু UPS ত লামসাম এমাউন্টটো বহুত কম। আপুনি NPS ত যিটো লামসাম এমাউন্ট লাভ কৰিব, এটা হেভি এমাউন্ট লাভ কৰিব, সেই এমাউন্টটো আপুনি মাৰ্কেটত ইনভেষ্ট কৰি ভাল ৰিটাৰ্ণ আপুনি গেইন কৰাৰ চান্স আছে। কিন্তু আপোনাৰ লগত ভাল মাৰ্কেটৰ নলেজ থকাটো প্ৰয়োজন হ'ব তেতিয়া। আৰু যদি আপুনি বিজনেছ কৰি ভাল পায়, বিজনেছৰ আপোনাৰ নলেজ আছে, জ্ঞান আছে, বিজনেছৰ আইডিয়া আছে, তেতিয়াহ'লে আপুনি সেই এমাউন্টটো বিজনেছ কৰিও ভাল ৰিটাৰ্ণ আপুনি ইনকাম কৰাৰ চান্স আছে। কিন্তু সেইটো নকৰি আপুনি মিনিমাম অন্ততঃ FD টো কৰিব পাৰিব। FD ৰ পৰাও আপুনি ভাল এটা মান্থলি ইন্টাৰেষ্ট লাভ কৰি থাকিব। NPS আৰু UPS ৰ মাজত ডিফাৰেন্স কিটা চাওঁ তেতিয়াহ'লে আৰু এটা খুব ইম্পৰ্টেন্ট ডিফাৰেন্স আছে। NPS ত ফেমিলি পেনচনৰ ব্যৱস্থা নাই, UPS ত ফেমিলি পেনচনৰ ব্যৱস্থা আছে। UPS ত থকা কোনোবা এজন কৰ্মচাৰীয়ে ৰিটায়াৰমেন্ট লয় আৰু ৰিটায়াৰমেন্টৰ পিছত যদি তেওঁ মৃত্যুবৰণ কৰে তেতিয়াহ'লে তেওঁৰ ফেমিলিয়ে তেওঁ পাই থকা পেনচনৰ 60% লাভ কৰি থাকিব। NPS ৰ ক্ষেত্ৰত কি হ'ব? NPS ৰ ক্ষেত্ৰত ফেমিলি পেনচনৰ ব্যৱস্থাটো নাই। যেতিয়া কৰ্মচাৰীজনৰ মৃত্যু হ'ব তেতিয়া যি সেই এনিউটি এমাউন্ট আছিলে সেই এমাউন্টটো নমিনীজনক ঘূৰাই দিব। বাট মান্থলি পেনচনৰ ব্যৱস্থাটো নাথাকে ইয়াত। অৰ্থাৎ যি এনিউটি এমাউন্ট আছিলে সেই এনিউটি এমাউন্টটো টোটেলি নমিনীজনে লাভ কৰিব বা আপোনাৰ ফেমিলিয়ে লাভ কৰিব। লগতে আপুনি যিটো সেই লামসাম এমাউন্ট লাভ কৰিছিলে সেই এমাউন্টটো আপুনি বেংকত FD কৰি থৈছে, সেই এমাউন্টটো আপোনাৰ হয়, গতিকে সেই এমাউন্টটো আপোনাৰ নমিনী লাভ কৰিবই। কিন্তু UPS ৰ ক্ষেত্ৰত তেনেকুৱা নাই। লামসাম এমাউন্ট যিটো পাইছে সেই এমাউন্টটো যদি বেংকত থৈছে তেতিয়াহ'লে এই এমাউন্টটো লাভ কৰিব নমিনীয়ে, বাকি যিটো পেনচন এমাউন্ট আপুনি পাই আছিলে তাৰ 60% হে ফেমিলিয়ে লাভ কৰিব। আৰু এটা ডিফাৰেন্স দুইটাৰ মাজত, UPS ত আপুনি যিটো এমাউন্টৰ পেনচন লাভ কৰি থাকিব সেই পেনচনৰ ওপৰত চৰকাৰে সময়ে সময়ে যি DA ডিক্লেয়াৰ কৰিব ইনফ্লেশ্যন এডজাষ্টমেন্টৰ কাৰণে, সেই DA আপুনি লাভ কৰি থাকিব। অৰ্থাৎ UPS ৰ ক্ষেত্ৰত ইনফ্লেশ্যন এডজাষ্টমেন্টৰ ব্যৱস্থা আছে, বাট NPS ৰ ক্ষেত্ৰত ইনফ্লেশ্যন এডজাষ্টমেন্টৰ ব্যৱস্থাটো নাই। এনিউটি এমাউন্টৰ পৰা যিটো পেনচন আপুনি লাভ কৰি থাকিব সেই এমাউন্টটো ফিক্স হৈ থাকিব, সেইটো নেবাঢ়ে কেতিয়াও। গতিকে NPS ত গোটেইখিনি খেলটো হয় এইটো যে আপুনি লামসাম এমাউন্ট কিমান গেইন কৰিব পাৰিব। ভাল যদি মাৰ্কেট হয় তেতিয়াহ'লে ভাল লামসাম এমাউন্ট আপুনি গেইন কৰিব আৰু সেই এমাউন্টটো লৈ পেলাই আপুনি আৰু মাৰ্কেটত ইনভেষ্ট কৰি আৰু ৰিটাৰ্ণ ইনকাম কৰাৰ আপোনাৰ চান্স থাকিব। নহ'লেও আপোনাৰ বিজনেছ কৰাৰ কাৰণে অপচন থাকিব যেতিয়া আপুনি সৰহকে লামসাম এমাউন্টটো লাভ কৰিব। NPS ত সবতকে ভাল বেনিফিটটো সেইটোৱে হ'ব যদি মাৰ্কেটটো ভাল হয়। তেনেহ'লে NPS কাৰ কাৰণে ভাল হ'ব, UPS কাৰ কাৰণে ভাল হ'ব? যিসকলে ৰিস্ক উঠাব নিবিচাৰে, যিসকলৰ মাৰ্কেটৰ প্ৰতি ইমান নলেজ নাই, আৰু যিসকলে সিকিউৰ লাইফ এটা বিচাৰে আফটাৰ ৰিটায়াৰমেন্ট। কোনো ধৰণৰ ৰিস্ক নালাগে মোক, ৰিটায়াৰমেন্টৰ পিছত মই এটা নিৰ্দিষ্ট এমাউন্ট পাব লাগে, সিমান হলে হৈ যাব বুলি যদি কোনোবা কৰ্মচাৰীয়ে ভাবে তেতিয়াহ'লে নিশ্চয় তেওঁৰ কাৰণে UPS বেটাৰ হ'ব। যদি কোনোবা কৰ্মচাৰীয়ে মাৰ্কেটৰ ওপৰত কিছু নলেজ পজেছ কৰে আৰু তেওঁ ৰিস্ক উঠাব পাৰে, মাৰ্কেটত ইনভেষ্ট কৰি কিছু টকা ইনকাম কৰা তেওঁৰ হেঁপাহ আছে, তেতিয়াহ'লে NPS ত থাকিলে আৰু সাৰ্ভিস পিৰিয়ডটো দীঘলীয়া যদি হয় তেতিয়াহ'লে NPS তেওঁৰ কাৰণে বেনিফিট হ'ব পাৰে। UPS ৰ আৰু এটা নেগেটিভ পইণ্ট সেইটো হৈছে যে আপোনাৰ সাৰ্ভিস পিৰিয়ডটো মিনিমাম 10 ইয়াৰ্স হ'বই লাগিব। 10 বছৰ যদি সাৰ্ভিস পিৰিয়ড নাথাকে তেতিয়াহ'লে আপুনি একোৱেই নাপায়। মিনিমাম 10 ইয়াৰ্স হ'বই লাগিব, আৰু 25 বা তাতকে বেছি হলেহে আপুনি UPS ৰ কমপ্লিট যিটো বেনিফিট আছে সেই বেনিফিটটো লাভ কৰিব পাৰিব। NPS টো টোটেলি মাৰ্কেটৰ ওপৰতে ডিপেন্ড কৰে। আপুনি 10 বছৰতে চাকৰি এৰি দিব পাৰিব, আৰু সেইটো সময়ত যদি মাৰ্কেট বহুত ভাল থাকে, মাৰ্কেটে বহুত ভাল যদি ৰিটাৰ্ণ দি আছে, তেতিয়াহ'লে আপুনি হয়তোবা 30 বছৰ চাকৰি কৰাৰ পিছত যিটো এমাউন্ট লাভ কৰিবলগীয়া আছিলে সেই এমাউন্টটো হয়তোবা 10 বছৰটো পাব পাৰে, যদিহে মাৰ্কেটটো বহুত বেছি ভাল হৈ যায় তেতিয়াহ'লে। আৰু 30 বছৰ চাকৰি কৰাৰ পিছতো আপুনি NPS ত বহুত কম ৰিটাৰ্ণ পাব পাৰে যদিহে মাৰ্কেটটো বহুত বেছি বেয়া হৈ যায়। গতিকে টোটেলি ডিপেন্ডেন্ট অন মাৰ্কেট। NPS ত ৰিস্ক আছে, UPS ত ৰিস্ক নাই। NPS ত কোনো গ্যাৰান্টি নাই, UPS ত গ্যাৰান্টি আছে, বাট মিনিমাম সাৰ্ভিস পিৰিয়ডটো 10 বছৰ হ'ব লাগিব UPS ত, আৰু কমপ্লিট বেনিফিট পাবলৈ হ'লে 25 ইয়াৰ্স চাকৰি হ'ব লাগিব। গতিকে আশা কৰিছো ভিডিঅ'টোৱে আপোনালোকক NPS চুজ কৰিব নে UPS চুজ কৰিব সেইটো সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত সহায় কৰিব। আপুনি কোনটো বিচাৰে, গ্যাৰান্টি বিচাৰে নে আপুনি হায়াৰ ৰিটাৰ্ণ বিচাৰে? মন কৰিব আপোনাৰ সাৰ্ভিস পিৰিয়ড কিমান আছে, মিনিমাম 30 ইয়াৰ্স হ'লে মানে ভাল হ'ব, আৰু আপুনি ৰিস্ক উঠাব বিচাৰে নে নিবিচাৰে সেইটো সিদ্ধান্ত লৈ ল'ব, তেতিয়া আপুনি NPS নে UPS চুজ কৰাৰ ক্ষেত্ৰত সহায় হ'ব। গতিকে শেষত আপোনালোকৰ সকলোকে অনুৰোধ জনাইছো যাতে ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
সকলোকে ধন্যবাদ জনালো